নমস্কাৰ বন্ধুসকল, আজি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা দেখাবলৈ চেষ্টা কৰিম। আপোনালোকক আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা কেনেধৰণৰ প্ৰতিভা আছে তেওঁলোকক দেখাবলৈ ইচ্ছা কৰিছোঁ। বিভিন্ন ধৰণৰ প্ৰতিভাই ভৰপূৰ হৈ আছে আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল। ইয়াক আমি বুটলি আনিবৰ কাৰণে বা বিকাশ কৰিবৰ কাৰণে আমি এখন প্লেটফৰ্ম বিচাৰি পোৱা নাই, যিটো কাৰণে আমি বিমত পৰিছোঁ। তাকে মই এটা ইউটিউব চেনেলকে খুলি ছাত্ৰ ছাত্ৰীসকলৰ বিকাশৰ কাৰণে ইউটিউব চেনেলতে দিয়া হওক, আমি আশা কৰিম আপোনালোকে আমাৰ ইউটিউব চেনেলটো চাই সহায় হওক বুলি আগবঢ়াওক। কুকুৰ মাত কোৱা, প্ৰথমতে কুকুৰ মাত তই কচোন, তই আগতে কৰি ল। কুকুৰ সৰু পোৱালিটো ডাঙৰ কুকুৰ দুটা মাত কবিতা ক, কোৱা আকৌ কোৱা। এইটো প্ৰতিভা লাগে নহয়, এনে প্ৰতিভা তোমালোকে, এইটো ডাঙৰ প্ৰতিভা। মই বিকাশ কৰিবলৈ চেষ্টা কৰিম আকৌ। আমি সুবিধা নাই নহয়, আমাৰ এতিয়া কৰিবলৈ উপায় নাই। এতিয়া মোবাইলৰ যুগত মোবাইল হৈছে কাৰণে, মোবাইল হৈছে কাৰণে এতিয়া তোমালোকক ফটোটো লৈ মই ল'বলৈ চেষ্টা কৰিছোঁ। তুমি ক'বলৈ চেষ্টা কৰা, কোৱা কোৱা। তাৰপাছত ডাঙৰটো নাই পাত, কোৱাচোন তুমি কোৱা। সি তাৰপিছত কি কৰিব তুমি কৰিবা, অলপমান দীঘলকৈ কোৱা হওক, সৰু পোৱালিটো দীঘলকৈ কৰিবলৈ চেষ্টা কৰ, দীঘলকৈ। তহঁতি যাচোন, তহঁতি যা, তহঁতক দেখুৱাম নহ'ব। অঁ হ'ব, তহঁতি আঁতৰি দিয়া, জ্যোতিমণি আঁতৰি দিয়া, কোৱা এতিয়া কোৱা, আঁতৰি দিয়া, তোমালোকে আকৌ আঁতৰি দিয়া, সৰুটো কওক, ডাঙৰটো কওক। অঁ কওক, ডাঙৰটো, ডাঙৰ মাতটো উলিয়াই, কুকুৰ উৎপলা বৰা জাতীয় সংগীত গাব। জাতীয় সংগীত পৰিৱেশন কৰিলে শিভানী লক্ষ্মী গগৈয়ে এটি কবিতা গাব জাতীয় পতাকা। মৃগাক্ষী চুতীয়াই ইংৰাজী কবিতাতে মাতিব মাতা। লিটল লিটল লিটল
4 little, 5 little, 6 little, 7 little, 8 little, 9 little, India. That little India's boy. Thank you, thank you, Mitakhi. Sunam, Deuti, Konmur, Bhai, Eomur, Deuta, Eomur, Rai. Hoamur, Aita, Eomur, Poka, Gar, Sal, Gutura, Dari, Suli, Poka. Khura, Hol, Bahoy, Pahie, Boy, Tat, Khuri, Pak, Korot, Bahiki, Abhat. এনেকুৱা বিভিন্ন ধৰণৰ প্ৰতিভাৰ ভৰপূৰ হৈ আছে আমাৰ বিদ্যালয়খন। প্ৰচাৰ কৰিবৰ কাৰণে মই ছাত্ৰ ছাত্ৰীসকলে প্ৰতিভা প্ৰচাৰ কৰিবৰ কাৰণে মই ইউটিউব এই মাধ্যমটোকে বাছি লৈছোঁ। গতিকে বিভিন্ন ধৰণৰ প্ৰতিভা বিকাশ কৰিবৰ কাৰণে মই ইউটিউব চেনেলত দি আছোঁ। আপোনালোকে চাব আৰু সহায় সাৰথি আগবঢ়াব ছাত্ৰ ছাত্ৰীসকলক, সিহঁতৰ ভৱিষ্যৰ উন্নতিৰ কাৰণে সিহঁতক আগুৱাই নিয়াটো আমাৰ কৰ্তব্য। গতিকে আশা কৰিছোঁ আপোনালোকৰ সহায় সহযোগিতা পাম।